বাজেটত আমি এটা কথা কৈছিলোঁ যে ৰাজ্য চৰকাৰৰ অধীনত ভলেণ্টিয়াৰলি কাম কৰি থকা সকলো শ্ৰেণীৰ লোককে আমি কিবা নহয় কিবা এটা এডিশ্যনেল ইনচেনটিভ দি আহিছিলোঁ। অংগনবাদী কৰ্মীকো দিছোঁ, সহায়িকাকো দিছোঁ আৰু আশা ৱৰ্কাৰকো আমি দিছোঁ। কম হওক বেছি হওক আমি কিবা এটা চেণ্ট্ৰেলে দিয়াৰ ওপৰত ষ্টেটৰ পৰা আমি যোগ কৰি দিছিলোঁ। কিন্তু মিড ডে মিলৰ ৱৰ্কাৰখিনিৰ ক্ষেত্ৰত আমি আজি ইমান দিনে একো কৰিব পৰা নাছিলোঁ। আমাৰ অসমত আপোনালোকে যদি চাই আজিৰ দিনত আমাৰ 118,998 গৰাকী মিড ডে মিলৰ কাম কৰি থকা আমাৰ কৰ্মচাৰী আছে। ৰাজ্য চৰকাৰে পূজাৰ আগতে সকলোৱে ভাল পাব যে 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ সকলোৰে বৰ্তমানে পাই থকা আজিৰ দিনত তেওঁলোকে 1000 পাই আছে ভাৰত চৰকাৰে দি, আমি একো নিদিওঁ। প্ৰথমবাৰৰ বাবে ইয়াৰ লগত ৰাজ্য চৰকাৰৰ 500 টকা যোগ কৰি দিয়া হ'ব। ছ' 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ আমি আমাৰ মিড ডে মিলৰ কুক আৰু হেল্পাৰ দুটা কেটেগৰী আমি দুইটাৰ মাজত ভাগ নকৰাকৈ কুক আৰু হেল্পাৰ দুয়োগৰাকী বাইদেউকে 500-500 মাহেকীয়া ৰাজ্য চৰকাৰৰ পৰা দিবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। বিত্ত বিভাগে অনুমোদন দিলে দুৰ্গা পূজাৰ আগতে এই পুঁজি তেওঁলোকৰ বেংক একাউণ্টত জমা হ'ব। আৰু ইতিমধ্যে বিত্ত বিভাগে 34,20,00,000 টকা মুকলি কৰি দিছে। ছ' প্ৰথমবাৰৰ বাবে ৰাজ্য চৰকাৰে মিড ডে মিলত কাম কৰা বাইদেউসকলৰ দৰমহাৰ লগত 500 টকা সংযোজন কৰি দিলে। এপ্ৰিলৰ পৰা অক্টোবৰৰ পইচাখিনি একেলগে পাব, অলপ হাতত পূজাৰ আগতে বেছি পইচাও থাকিব আৰু আমাৰ 60 কোটি টকা খৰচ হ'ব। তেওঁলোকৰ এই টকাটো বেংক তেওঁলোকৰ বেংক একাউণ্টত পোনে পোনে জমা হ'ব।